কালি গুৱাহাটীৰ শংকৰদেৱ কলাক্ষেত্ৰত অসমৰ নতুন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে নতুন কেবিনেট মন্ত্ৰীসকলে শপথ গ্ৰহণ কৰাৰ পিছতেই নতুন কেবিনেটে প্ৰথম বৈঠক অনুষ্ঠিত কৰে আৰু অসমৰ লোকসকলক দিয়া প্ৰতিশ্ৰুতি পূৰণ কৰাৰ সংকল্প লয়। নতুন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে নতুন কেবিনেটে নিম্নলিখিত প্ৰতিশ্ৰুতিৰ সৈতে এই যাত্ৰাত প্ৰথম পদক্ষেপ গ্ৰহণ কৰিছে। প্ৰতিশ্ৰুতিসমূহ হৈছে কোভিডৰ ঘটনাক নিয়ন্ত্ৰণ কৰিবলৈ 13 মে 2021ৰ পৰা অধিক সীমাবদ্ধতা আৰু নিয়ন্ত্ৰণ ব্যৱস্থা প্ৰস্তুত কৰা হ'ব। বুধবাৰে বিতং SOP জাৰি কৰা হ'ব। যদি এক পষেকৰ অধিক সময়ৰ বাবে সীমাবদ্ধতা অব্যাহত ৰাখিব লগা হয় তেন্তে চৰকাৰে দুৰ্বল শ্ৰেণীৰ বাবে বিত্তীয় সাহায্যৰ বিবেচনা কৰিব। নিৰ্বাচনৰ সময়ত দিয়া প্ৰতিশ্ৰুতি অনুসৰি কেবিনেটে ৰাজ্যখনৰ 1 লাখ শিক্ষিত নিবনুৱা যুৱক যুৱতীক ৰাজহুৱা সেৱা প্ৰদান উন্নত কৰাৰ বাবে অত্যাৱশ্যকীয় বুলি বিবেচিত পদত নিযুক্তি দিয়াৰ সিদ্ধান্ত লয়। পদ্ধতিবোৰ নিৰ্ধাৰণ কৰিবলৈ বিত্তমন্ত্ৰীৰ অধীনত এখন সমিতি গঠন কৰা হৈছে। মাইক্ৰ'ফাইনেন্স ইনষ্টিটিউচনৰ পৰা মাতৃ আৰু ভগ্নীসকলে লাভ কৰা ঋণৰ বোজা হ্ৰাস কৰিবলৈ বিভিন্ন দিশ পৰীক্ষা কৰিবলৈ আৰু 1 মাহৰ ভিতৰত পৰামৰ্শ দিবলৈ এখন সমিতি গঠন কৰা হৈছে। কেবিনেটে নুমলীগড় ৰিফাইনেৰী লিমিটেডত অসম চৰকাৰৰ অংশীদাৰিত্ব বৰ্তমানৰ 13.35% পৰা 26% বৃদ্ধি কৰিবলৈ অনুমোদন জনাইছে। এইটো ৰাজ্য চৰকাৰৰ দ্বাৰা ঔদ্যোগিক খণ্ডত এতিয়ালৈকে আটাইতকৈ ডাঙৰ এক বিনিয়োগ। এইটো সিদ্ধান্ত লোৱা হৈছে যে দ্ৰুত সিদ্ধান্ত লোৱা আৰু তেওঁলোকৰ সময় সীমাবদ্ধ ৰূপায়ণৰ বাবে কেবিনেটে প্ৰতি বুধবাৰে বৈঠক তৈয়াৰ কৰিব। এই প্ৰতিশ্ৰুতি পূৰণ কৰাৰ সংকল্প লোৱা বিধানসভাৰ মন্ত্ৰীসকল আৰু তেওঁলোকক অৰ্পণ কৰা বিভাগসমূহ হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ, গৃহ, কৰ্মচাৰী, PWD আৰু আন কোনো মন্ত্ৰীক আৱৰ্তন নকৰা আন যিকোনো বিভাগ, ৰঞ্জিত কুমাৰ দাস, পঞ্চায়ত আৰু গ্ৰামোন্নয়ন, জনস্বাস্থ্য কাৰিকৰী খাদ্য আৰু অসামৰিক যোগান আৰু উপভোক্তা পৰিক্ৰমা, অতুল বৰা, কৃষি, উদ্যান পালন, পশুপালন আৰু পশু চিকিৎসা, সীমান্ত অঞ্চল উন্নয়ন, অসম চুক্তি ৰূপায়ণ আৰু সহযোগিতা, UG ব্ৰহ্ম, হস্ততাঁত আৰু বস্ত্ৰ, মাটি সংৰক্ষণ, জনজাতি আৰু পিছপৰা শ্ৰেণীৰ কল্যাণ BTC, চন্দ্ৰমোহন পাটোৱাৰী, পৰিবহণ, উদ্যোগ আৰু বাণিজ্য, দক্ষতা বিকাশ, সংখ্যালঘুসকলৰ কল্যাণ, পৰিমল শুক্লবৈদ্য, পৰিৱেশ আৰু বন, মীন পালন আৰু আবকাৰী, কেশৱ মহন্ত, স্বাস্থ্য আৰু পৰিয়াল কল্যাণ, বিজ্ঞান আৰু প্ৰযুক্তি, তথ্য প্ৰযুক্তি, ডাক্তৰ ৰণুজ পেগু, শিক্ষা, পিছপৰা শ্ৰেণীৰ কল্যাণ, NON-BTC, অশোক সিংহল, গুৱাহাটী উন্নয়ন, নগৰ উন্নয়ন আৰু জলসিঞ্চন, যোগেন মোহন, ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা, পাহাৰ অঞ্চল বিকাশ, খনি আৰু খনিজ, সঞ্জয় কিষাণ, চাহ জনজাতি, শ্ৰমিক আৰু নিযুক্তিৰ কল্যাণ, অজন্তা নেওগ, সমাজ কল্যাণ আৰু বিত্ত, পিজু হাজৰিকা, জলসম্পদ, তথ্য আৰু জনসংযোগ, সংসদীয় পৰিক্ৰমা, বিমল বৰা, ক্ৰীড়া আৰু যুৱ কল্যাণ, সাংস্কৃতিক পৰিক্ৰমা, শক্তি আৰু পৰ্যটন,